ব্যক্তিগত কথা ঘর পড়াবলে যায় আমিও চাও নয় রাতে এজন দুজনে তাত আমি যিমান বহুত মানুহৰ যদি আপোনাক 500 মানৰ চুৰি লাগে আমি 1000 মানৰ চুৰি লৈ মানে আমাৰ এটা ৰাইজৰ ফালৰ পৰা এটো আমি গাঁওবুঢ়াৰ ফালৰ পৰা আপোনাক ৰিটেন এটা দিম যাতে সেই বস্তুটো ইন ফিউচাৰ বেলেগ কোৱালি তেনেকুৱা আৰু হ'ব লগা নহয় আমি মাটিৰ মালিকক কৰিম मूल कथा आम जी कथार माति आनी कारण कि आम राजचक्र विषय जोाजोग करेंगे आमार मूल कथा स्कूल आपलोके विचार विवेचना कर पिछर अहकाल हम अहकाल घटना तो कि हम বিগত 7 মাহ আগত তেওঁ যেতিয়া চাকৰি নাছিলে তেতিয়া তেওঁ চলাই আছিল তেওঁ 7 মাহৰ পিছত ৰিজাইন দিছে তেওঁৰ ভগ্নী আজি এই স্কুলৰ প্ৰিন্সিপাল হিচাপে চলাই আছে তেওঁৰ বায়েক ইয়াত কৰ্মৰত हाई बुरी इतना कर्मरत खुड़क मेनेजिंग कमिटर प्रेसिडेंट मेनेजिंग कमिटर की फरेस्ट गेट साइड अंचल की बेलेग मानु ना गोटे केन्द्रिक स्कूल कौन जो पेरियल केन्द्रिक स्कूल है आपके बस्तु आप नजर रखे जानवे इन्भेस्टिगेशन आपके कथा कबर कारण और साइडर उच्चतर माध्यमिक विद्यालय आम जी अध्यक्ष आज তেওঁক আমি অনুরোধ জানাম যেহেতুকে আপনার স্কুলক লৈ পলাই তেওঁ এটা এক্সট্রা পাওয়ার ইউজ করে সাইডৰ হাই সেকেন্ডারী লৈ পলাই এখন সাইডৰ হাই সেকেন্ডারী এটা ভাল ভাল দিকত গৈ আছে গতিকে তেওঁক আপোনাক লৈ পলাই এটা এক্সট্রা পাওয়ার ইউজ করে সেই পাওয়ারটো যাতে ইউজ কৰিব পৰা ক্ষমতা নহয় সেইটো ব্যক্তিগত কথা ঘর পড়াবলে যায় আমিও চাও নয় রাতে 10টা এজন দুজনে তাত চুরি করে যিমান বহুত মানুহৰ যদি আপোনাক 500 মানৰ চুরি লাগে আমি 1000 মানৰ চুরি লৈ মানে আমাৰ এটা ৰাইজৰ ফালৰ পৰা এটো আমি গাঁওবুঢ়াৰ ফালৰ পৰা আপোনাক ৰিটেন এটা দিম যাতে সেই বস্তুটো ইন ফিউচাৰ বেলেগ কোৱালি তেনেকুৱা আৰু হ'ব লগা নহয় আমি মাটিৰ মালিকক কৰিম মূল কথা আমি যিটো কথাৰ কাৰণে আপোনালোকক আসলে মাতি আনিছিলোঁ কাৰণ কি আমি ৰাজচক্ৰ বিষয়ক যোগাযোগ কৰাৰ কাৰণে আপোনালোকক পঠিয়াইছিল আমাৰ মূল কথা যে স্কুলখনৰ আপোনালোকে বিচাৰ বিবেচনা কৰি থাকিব কিন্তু ইয়াৰ পিছৰ অহাকালি কি হ'ব অহাকালিৰ ঘটনাটো কি হ'ব এখন ব্যক্তিগত বিদ্যালয় বিগত 7 মাহ আগত তেওঁ যেতিয়া চাকৰি নাছিলে তেতিয়া তেওঁ চলাই আছিল তেওঁ 7 মাহৰ পিছত ৰিজাইন দিছে তেওঁৰ ভগ্নী আজি এই স্কুলৰ প্ৰিন্সিপাল হিচাপে চলাই আছে তেওঁৰ বায়েক ইয়াত কৰ্মৰত
हाई बारी इतना कर्मरत खुराक यार मेनेजिंग कमिटर प्रेसिडेंट मेनेजिंग कमिटर की फरेस्ट गेट साइड अंचल की बेलेक् मानु ना गोटे केन्द्रिक स्कूल कौन जो पेरियल केन्द्रिक स्कूल है आपके बस्तु आप नजर रखक आम जानवे इन्भेस्टिगेशन आपके कथि कबर कारण जानसो और साइडर उच्चतर माध्यमिक विद्यालय आम जी अध्यक्ष आज आमी अनुरोध जानम जीतुके आपनार स्कूल लै पे एक्सट्रा पावर यूज कर साइडर हायर सेकेंडेरी लै पे एन साइडर हायर सेकेंडेरी आज भल भल दिशत गई आसे गति के लै पे एक्सट्रा पावर यूज कर सही पावर जो यूज करमता नए सीट मैं आपको अनुरोध जानम।